হ্যালো গাইস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল লিপামস ব্লগ। আপোনাৰ ঘৰ খবৰ নিশ্চয় ভাল। ওয়েলকাম টু আৱাৰ নেক্সট ফেমিলি। আজি ব্লগটো আৰম্ভ কৰিছো মঙলদৈৰ পৰা। বিষ্ণু মহাযজ্ঞ উপলক্ষে আমন্ত্ৰণ জনোৱা হৈছে অসমৰ জনপ্ৰিয় নাগাৰ নাম শিল্পী মৰমী শইকীয়া চিপাঝাৰৰ পৰা। তেখেতৰ নাগাৰ নামৰ দৃশ্যসমূহ আপোনালোকক দেখুৱাম আৰু যজ্ঞস্থলীৰ দৃশ্যও আপোনালোকক দেখুৱাম। আশা কৰোঁ আপোনালোকে চাই নিশ্চয় ভাল পাব, নাগাৰ নাম উপভোগ কৰিব। বলক এতিয়া যজ্ঞস্থলীলৈকে। এই যজ্ঞ অনুষ্ঠিত কৰা হৈছে মঙলদৈ মিলনপুৰত। বলক এতিয়া তালৈকে। গাইজ, ফাইনেলি আহি পালোঁ যজ্ঞস্থলীলৈকে। ইয়াতেই হ'ব সন্ধিয়া বিশেষ আকৰ্ষণ নাগাৰ নাম প্ৰদৰ্শন। শ্ৰী শ্ৰী বিষ্ণু মহাযজ্ঞ উদযাপন ইয়াতেই অনুষ্ঠিত কৰা হৈছে। দিনৰ ভাগত যজ্ঞ আৰু ৰাতি আজিৰ বিশেষ আকৰ্ষণ নাগাৰ নাম প্ৰদৰ্শন। শিল্পী মৰমী শইকীয়া চিপাঝাৰ। আপোনালোকে এতিয়া উপভোগ কৰক মৰমী শইকীয়াৰ নাগাৰ নাম প্ৰদৰ্শন। ভাতৃ বুলি মই ফটো ফটো ভাবিলো।
আশা করো আপনাদের সুন্দরক উপভোগ করে আছে। মই যিমানখিনি পাৰো দেখাই গৈ আছো, চাই যাওক শেষলৈ। আজির এই ব্লগসটি চাই ভাল পালে, যদি ভিডিওটি চাই ভাল পালে তেনেহলে লাইক, কমেন্ট, শেয়ার আর সেন্টি যখন নতুনক চাই আছে প্লিজ সাবস্ক্রাইব করব। লোক পাম এটা নতুন ভিডিও দিলে। বাই বাই আওয়ার নেক্সট টেক ফ্যামিলি।